হেল্ল' গাইজ, গুড মৰ্ণিং। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই আপোনালোকক দেখুৱাম যে মই সৰু ব্যৱসায়টো, মোৰ সৰু কুকুৰা ব্যৱসায়টোৰ পৰা, লোকেল কুকুৰা ব্যৱসায়টোৰ পৰা মই কিমানখিনি উন্নত হৈছোঁ, কি কি কৰিছোঁ। মই 4 মাহতে এইখিনি কাম কৰিবলৈ সক্ষম হৈছোঁ। মই সাধাৰণ সৰু ব্যৱসায়টোতে বঢ়াই আছোঁ আৰু লাহে লাহে যিমানখিনি পাৰিছোঁ চেষ্টা কৰি আপোনালোকক মই দেখুৱাইছোঁ মই ক'ত কি কৰিলোঁ। প্ৰথম পইচা পোৱাৰ পিছত মই কি কি কৰিলোঁ সেইখিনি আপোনালোকক দেখুৱাম ৰ'ব। মোৰ এই সৰু ইনকিউবেটৰ মেচিনটোৰ পৰা মই কি কি কৰি আছোঁ চাই থাকক আপোনালোকে। মই এই সৰু ইনকিউবেটৰ মেচিনটো, মোৰ বেছি ডাঙৰো নহয়, এটা থাৰ্মকোলত বনাইছিলোঁ এই মেচিনটো, কুকুৰা পোৱালি উলিওৱা মেচিনটো। সেই থাৰ্মকোল, এটা সৰু থাৰ্মকোল, দুটাও নাই, মই এটাই ব্যৱহাৰ কৰিছিলোঁ সাধাৰণকৈ। প্ৰথম প্ৰথম বিজনেছ কৰিছোঁ যেতিয়া, ব্যৱসায় কৰিছোঁ যেতিয়া, সৰু সুৰাকৈ হ'লেও কিবা এটা কৰিছোঁ, হয় নাই? এইটোতে পোৱালি উলিয়াই আছোঁ, এয়া পোৱালি ওলাই আছে আৰু এইবিলাক ওলাবলৈ আৰম্ভ কৰি আছে, এতিয়াও কণী দি থৈছোঁ। মই এইদৰে ইনকিউবেটৰ মেচিনত ওলোৱাৰ পৰা পিছত মই এনেকৈ থাৰ্মকলত থওঁ। মোৰ যিহেতু পোৱালিবিলাক থ'বলৈ ভালকৈ নোৱাৰিছোঁ, যিমানখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ। মই যিহেতু প্লেন শ্বীট আনিবলৈ সক্ষম হোৱা নাছিলোঁ, সেইকাৰণে মই এনেকৈ সৰুকৈ এনেকৈ থাৰ্মকল এটাতে মই পোৱালিবিলাক ৰাখিবলৈ চেষ্টা কৰিছিলোঁ। যিমানটো গৰম দিব লাগে সিমানটোত ৰাখি দিছোঁ। ইয়াত মেচিন চিষ্টেম কৰি গৰমটো দিয়া নাই, এনেই লাইট জ্বলাই পিনে তাৰ ষ্টিমটো দিওঁ আৰু। এইখিনি হ'ল মোৰ 4দিনীয়া পোৱালি, 4দিন হৈছে এইকেইটা পোৱালি উলিওৱা। ইয়াতে দানা পানী খাবলৈ থৈ দিছোঁ, সিহঁতক ভেকচিন কৰিবলৈ আছে। 5 দিন বা 1 সপ্তাহত মই ভেকচিন কৰিম। এইকেইটা হ'ল 9দিনীয়া পোৱালি আৰু, এইকেইটা 9দিনীয়া পোৱালি। এইকেইটা বেছি নাছিলে কণী, যিমানকেইটা কণী পাইছিলোঁ সেইকেইটাতে মই উলিয়াইছিলোঁ। ইয়াৰ থ'বলৈ মোৰ ব্যৱস্থা মোৰ বেছি ডাঙৰকৈ কৰা নাই আৰু, যিমানটো পাৰিছোঁ কৰিছোঁ আৰু ব্যৱস্থাটো। এতিয়া লাইন গ'ল, লাইটটো অফ হৈ থাকিলে ইয়াত এতিয়া গৰম দিব নোৱাৰিম, লাইনটো আহিলে আকৌ জ্বলিব। ইয়াত মই ইনভাৰ্টাৰ কানেকশ্যন নাই কৰা, এইখিনি পোৱালিটো ইনভাৰ্টাৰ কানেকশ্যন কৰা নাই, যিহেতু লাইনটো যোৱাৰ পিছত আন্ধাৰ হৈ গ'ল, লাইনটো আহিলে আকৌ গৰমটো উঠিব। এতিয়া মোক থ'বলৈ ব্যৱস্থা ইমান এটা নোৱাৰিছোঁ যে ক'বলৈ, সেইকাৰণে মই কাৰ্টুনতে থৈছোঁ, কাৰ্টুনতে ইহঁতক থৈছোঁ এইখিনি সৰু সুৰাকৈ। তাৰপিছত মই যিবিলাক থৈছিলোঁ আগতে চবতে কাৰ্টুনে ব্যৱহাৰ কৰিছিলোঁ, সৰু সুৰাকৈ বৰ কষ্টত ডাঙৰ কৰিছিলোঁ। মই কাৰ্টুন, মই যিটো ব্যৱসায় আৰম্ভ কৰিছিলোঁ সেইটো মই কাৰ্টুনৰ পৰা ব্যৱসায়টো আৰম্ভ কৰিছিলোঁ। মোৰ ইমান পইচা পাতিও নাছিলে ব্যৱসায়টো কৰিবলৈ প্ৰথম প্ৰথম, সেইকাৰণে মই কাৰ্টুনতে আৰম্ভ কৰিছিলোঁ এইটো ব্যৱসায় কৰিবলৈ, সৰু সুৰাকৈ যিমানখিনি পাৰোঁ আৰু চেষ্টা কৰিছিলোঁ আৰু। এতিয়া মই কাৰ্টুনতে এইবোৰ ডাঙৰ কৰিছিলোঁ পোৱালি। মই এতিয়া কণী পৰা কুকুৰাখিনিও মই কাৰ্টুন দিয়ে ডাঙৰ কৰি পেলাই সিহঁতক মেলি দিলোঁ বাহিৰত, সেনেকৈ ডাঙৰ হৈ মেলি সিহঁতি কণী পাৰিবলৈ উপযুক্ত হৈ গ'ল। সেই কণীয়ে এতিয়া মই সেই কুকুৰাখিনি কণী পৰাই মই এইখিনি আকৌ পোৱালি উলিয়াবলৈ সক্ষম হৈছোঁ। মই যিহেতু কণী নিকিনো, এই পোৱালিবিলাকৰ সেই ঘৰৰ কণীয়ে মই ব্যৱহাৰ কৰিছিলোঁ, কৰি আছোঁ। এতিয়া মই এইখিনি পইচা পোৱাৰ পিছত কি কৰিলোঁ আপোনালোকক দেখুৱাবলৈ আছে, সেইখিনি ৰ'ব আপোনালোকক মই দেখুৱাই আছোঁ। আজি এটা কুকুৰা গঁৰাল সজা বনোৱা হ'ল, সজা মানে গঁৰালে আৰু, এইটো ল'ৰাটোৱে বনাই দিছে ধুনীয়াকৈ। এইখিনি বনাই আছে আৰু, বহুত দিন লাগিলে বনাওঁতে, কেনেকুৱা লাগিছে জনাবচোন। বৰ ধুনীয়াকৈ বনালে, এইবিলাক খোলা চিষ্টেম কৰি দিছে, এইভাগে ধুনীয়াকৈ খুলিব পাৰিব, এইবোৰ হুক চিষ্টেম, হুক লগাই থ'ব পাৰি, দুই পাতলি খোলে, দুই পাতলি খুলিব পাৰিব এনেকৈ, আকৌ এনেকৈ লগাব পাৰি। কুকুৰা ভৰাই থ'ম এইফালে, এটা মুঠতে 4টা পাৰ্ট হ'ব আৰু এখন পাৰ্টিশ্যন কৰি থৈছোঁ, এতিয়া টেম্পৰেৰীলৈ কৰি থৈছোঁ। এখন ইয়াত লগাম, যদি বেছি হয় কুকুৰা তেতিয়া এখন পাৰ্টিশ্যন খুলি দিম, এটা দীঘলীয়া হৈ যাব ধুনীয়াকৈ। এতিয়া ধুনীয়াকৈ এতিয়া এইখিনি কুকুৰা ভৰাব লাগে, কুকুৰা ভৰাওঁ ন? অঁ, কি ধুনীয়া লাগিছে চাওকচোন, আমাৰ ল'ৰাটোৱে কি ধুনীয়াকৈ বনাই দিলে, তাৰ আইডিয়া কেনেকুৱা চাওক, 10ত পঢ়া ল'ৰাটোৰ আইডিয়া কি ধুনীয়া। আমি একো হাতে দিয়া নাই এইবিলাকত,
আমার ল'ৰাটোৱে গোটেইখিনি বনাই দিছে ধুনীয়াকৈ। এইবিলাক খুলিব পাৰি ধুনীয়া, এইবোৰ তলত জালি আছে, তাৰপিছত ইয়াত ড্ৰাচ আছে, সেইফালে ড্ৰাচেদি এনেকৈ খুলিব পাৰিম। এইখিনি ট্ৰে এখন আছে, তলত ট্ৰে পাৰি থৈছোঁ, তাত লেট্ৰিনবোৰ পৰিবগৈ। এখন ট্ৰেখন এনেকৈ টানি দিলে মানে ওলাই আহিব, এতিয়া নাটানো আৰু, এনেকৈ বন্ধ কৰি থৈ দিওঁ। কুকুৰা ভৰাব লাগিব এতিয়া। এতিয়া আপোনালোকক মই দেখুৱাম মোৰ কুকুৰাৰ সৰু কুকুৰা ফাৰ্মখন কেনেকৈ ৰাখিছোঁ, চাব দেই, ভালকৈ খুলি মেলি দেখুৱাম আৰু। এতিয়া এইখন হ'ল মোৰ কুকুৰা ফাৰ্মখন, সৰুকৈ বনা কুকুৰা, পূৰা দাগ দি আছে ধুনীয়াকৈ, দেখিছে নহয়। এইবোৰ দৰ্জা লগাই দিছোঁ, এইবোৰ দৰ্জা খুলি এনেকৈ কুকুৰাবোৰ চাব পাৰি, দানা পানী দিব পাৰি। মোৰ সদায় দেখি থাকে যে সিহঁতি সেইকাৰণে ভয় নকৰা হয়, কেতিয়াবা গালৈকে জঁপিয়াই আহে, সেইটো হৈছে ভয়ে কৰা নাই। মোক দেখি লগাই থওঁ, ওলাই আহিব, সেইকাৰণে এইবোৰ চিষ্টেম কৰি দিছোঁ যিহেতু ওলাই আহিব। এফালেও আছে দৰ্জা, এইবোৰ খুলিব পাৰি, এখন খুলিব পাৰি, এখনো খুলিব পাৰি। এখন দানা আছে, এই দানা দি থৈছোঁ ধুনীয়াকৈ, সেইখিনি এইবিলাক দীঘলকৈ বনাই দিছোঁ যে, এতিয়া সিহঁতি দৌৰা দৌৰি কৰি ফুৰিব পাৰে ধুনীয়াকৈ। এখন লগাই দিওঁ, এইটো এটা, এইটো ডাঙৰখিনি হয়, এইখিনি হ'ল সৰু তাতকৈ। কেমেৰা দেখিছে যে সেইকাৰণে ভয় কৰিছে। এইখিনি এইখিনি সৰু কাৰণে অকণমান ফ্ৰেককৈ থৈ দিছোঁ। তাৰপিছত আছে এইখিনি, এইখিনি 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 এইখিনিও এনেকৈ ৰাখিছোঁ মই, লগাই ধুনীয়াকৈ বন্ধ কৰি থ'ব পাৰি। আৰু আছে ইয়াতকৈ সৰু, এইখিনি আছে, এইখিনি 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 কেইবাবাহীও আছে, ভাগ ভাগ কৰি উলিয়াইছিলোঁ মই যিহেতু ইভাগৰ পিছত সিভাগ উলিয়াইছিলোঁ, সেইকাৰণে কেইবাভাগো আছে। ধুনীয়াকৈ আছে এইখিনি, খালি এইখিনি ডাঙৰখিনি আৰু, এইখিনি ডাঙৰখিনি টিকলো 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 নহয়, এইখিনি ডাঙৰে হ'লগৈ, দাগ দিলেগৈ আৰু। এই লগাই দিওঁ ধুনীয়াকৈ হুকটো। এইটো হ'ল, আগতে মোৰ এনেকুৱা সজা বনোৱা নাছিলোঁ ডাঙৰকৈ ফ্ৰেম দি পিনে, কাপ চাপ আনি এইবিলাক প্লাষ্টিক শ্লাষ্টিক দি এনেকৈ ধুনীয়াকৈ সজা বনালোঁ, যিহেতু বহুত কষ্ট কৰি পুহিছোঁ এইখিনি। আগৰ বাঁহখিনি যেতিয়া বিকিলোঁ তেতিয়া যিকেই টকা পাইছিলোঁ, যিমানখিনি পাইছিলোঁ, সেইখিনিয়ে মই এই সজাকেইটা বনাবলৈ মই সক্ষম হ'লোঁ। মই যিটো বিজনেছ, এইটো বিজনেছত যিখিনি লাভ হৈছিলে সেইখিনি পইচা মই ইয়াতে লগাই দিলোঁ। এতিয়া মোৰ সৰুকৈ হ'লেও এখন ভিতৰতে ফাৰ্ম এখন আছে, এখনৰ পৰাই মই যিকেইটকা উপাৰ্জন কৰিব পাৰিছোঁ আৰু সেইখিনিতে মই সুখী। মই যিহেতু নিজৰ ওপৰত নিজে নিৰ্ভৰশীল হ'বলৈ বিচাৰিছোঁ যিমানখিনি পাৰোঁ। আজি আপোনালোকক মই দেখুৱালোঁ মোৰ সৰু কুকুৰা ফাৰ্মখন। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব, ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব পাৰে যদি শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ।